नमस्कार आपुनि साइसे ईशान न्यूज आरो ए मुहूर्त लय एसु एटा ভাল खबर जे माइक्रो फाइनान्सर एबार ऋण रेहाय दिबो नेकि सरकारे माइक्रो फाइनान्सर ऋण रेहाय दियाक लय आजे विधानसभात आलोचना होइसे एबार पर माइक्रो फाइनान्सर दादागिरी नसलिबो अहोमत आमि जनायसु आपना लोग के मुहूर्तत के खबर जे माइक्रो फाइनान्सर ऋण रेहाय दिबो नेकि सरकारे विधानसभात आजे ए बिषय आलोचना होइसे विधानसभात उत्थापन होइसे ए बिषय माइक्रो फाइनान्सर ऋण रेहायक लय विधानसभा आलोचना हो जाए शासक विरोधी दुपक्ष आलोचना कर माइक्रो फाइनेंस ऋण रेहक मंत्री हिमंत विश्व शर्मा उत्तर दिखे माइक्रो फाइनेंसे बेहद परिस्थिति सृष्टि कर जधे मधे माइक्रो फाइनेंसे दी नार्छा गोले माइक्रो फाइनेंसे इतना ऋण दी नारके विहके ऋण दियार राज्य आज दुर्भोग भुगिसे महिला उल्लेख कर हिमंत विश्व शर्मा माइक्रो फाइनेंसक नाक लगे सजू राज्य सरकार माइक्रो फाइनेंसक नाक लगे एक प्रकार सजू आज राज्य सरकार कने कने ऋण रेहाय पा एक कथाओ मंत्री हिमंत विश्व शर्मा सदन उल्लेख कर माइक्रो फाइनेंसर कार्यकलापक असंतुष्ट राज्य सरकार माइक्रो फाइनेंस जी समूह कार्यकलाप राज्य राज्य आर बी आई कोनो गाइडलाइन ना माने कोनो नीति नियम निर्देशना सको जलांजलि दिखे सही सकर राज्य सरकार काम असंतुष्ट और माइक्रो फाइनेंसर ऋण रेहायक आज विधानसभा आलोचना हल विधानसभा शासक विरोधी दुपक्ष आलोचना कर दुपक्ष कैसे माइक्रो फाइनेंस समूह बेहद परिस्थिति सृष्टि अर्थात माइक्रो फाइनेंसर काम समूहक राज्य सरकार मुठे सन्तुष्ट नधे मधे ऋण दियार एने परिस्थिति सृष्टि महिलार मजद आज हाहाकार अवस्था विशेषक उजनी कथा उल्लेख कर मंत्री हिमंत विश्व शर्मा तखे उल्लेख कर उजनी आजिकाल महिला माइक्रो फाइनेंसर एजेंट देखिले भय खाय उल्लेख कर माइक्रो फाइनेंस रेहाय दियार कथा चिंता चर्चा कर कि परिस्थिति केनेक पद्धति ऋण रिहाय दी पारि निकी ऋण रिहाय दी पारि निकी एक कथा चिंता चर्चा कर और ऋण रेहायक आज शासक विरोधी दुपक्ष विधानसभा मजियात एकगुट हो कैसे माइक्रो फाइनेंस समूह नियंत्रण लगे माइक्रो फाइनेंस समूहक सीमाबद्धता दी लगे मंत्री हिमंत विश्व शर्मा उत्तर दिखे जो माइक्रो फाइनेंस समूह आर वि आई गाइडलाइन मना ना और जधे मधे इच्छा कोई ऋण दी दिए और सब एगी महिला तीन चार ऋण लय अर्थात लोन लय उल्लेख कर विधानसभा मजियात जारबे आज महिला अवस्था एने उल्लेख कर मंत्री हिमंत विश्व शर्मा विधानसभा मजियात कि कैसी और कौन कौन महिला अर्थात कौन समूह महिला रेहाय पा अपना भल्ड मन दी शुनक मंत्री हिमंत विश्व शर्मार एक विशेष भाष्यू अपना स्पष्ट मन दी शुनक और कैसी और कने कने रेहाय पा उल्लेख कर माइक्रो फाइनेंसर प्रतिष्ठान समूहक ल राज्य सरकार जे कि असंतुष्ट हो सको कथ आज विधानसभा मजियात मंत्री हिमंत विश्व शर्मा उल्लेख कर मंत्री हिमंत विश्व शर्मारेष भाषण तो माइक्रो फाइनेंस कंपनी बिलाके आमार समाज व्यवस्था अत्यंत प्रतिकूल प्रभाव पेलाइछे आज एनेकुआ हुइछे जे आमार बहु महिलाय आत्महत्या करिछे महिला सकलर निजर भितरते गावत काजिया पेसाल करिछे इगराकी सिगराकी महिलार लगत कारण एगराकी महिलाय टका घुराय निदिले बाकी नौ गराकी महिलार उपरतो ए एजेंट सकले अत्याचार करे घरर भितरत हुमाइसे टिभि भांगिसे गोहालिर गोरु काढ़ि आनिसे आनकि एजेंट सकले टिंगपात पढ़िया आनिसे आरु मय भाबु जे एतु कथा हसा हबो नालागे हसा हुआ उचित नहय किन्तु मुक बहुत महिला आहि लक करि कइसे जे सार आमार किछु महिलाय आनकि निजर खतित्वर लगतु कम्प्रोमाइज करिसे टका घुराय दिबर कारणे मैं भाबू जे एतु हसा नहक एनेकुआ कथा हसा नहय किन्तु तेओलुके कथाबुल कइसे आजि आमार अहोमत एक प्रकार जुवा सीए आन्दोलनर आगत एक प्रकार उजनित महिला सकल राजपथते आसिल ए माइक्रो फाइनेंस कम्पनीर बिरुद्धे आजि आर वि आई फालर पर कुआ हैछे जे एओलुकक आमि रेगुलेट करू मैं तो अत्यंत आनंदित हम कारण स्टेट गवर्नमेंटर मेकानिजिम ना एवलोक रेगुलेट कारण डीसी ऑफिस सूदर हिसाब करें कोनो व्यवस्था ना जे कुने किमान सूद दिब लगिसिल आमार लगत तेओलोकर डिस्क्लोजार ना जे एगराकी महिला केटा लोन दिले जदि रिजर्व बैंक अफ इंडिया तेओलोकक रेगुलेट करे
আমি ভাল পাওঁ কাৰণ তেতিয়া বেংক সমূহে এম এফ আই সমূহে লাইনৰ বাহিৰত যাব নোৱাৰে কিন্তু আজি দুৰ্ভাগ্য যে আৰ বি আই ফালৰ পৰা স্পষ্ট গাইডলাইন থকাৰ পিছতো সেই গাইডলাইনবিলাক ইমপ্লিমেণ্ট নোহোৱা কাৰণে আজি অসমৰ সমাজ জীৱনত এক ভয়ংকৰ প্ৰত্যাহ্বান আহি পৰিছে আজি অধ্যক্ষ মহোদয় আৰ বি আইৰ কোডত লিখা আছে যে দুটাতকৈ বেছি লোন দিব নোৱাৰে কিন্তু এগৰাকী মহিলাক পাঁচটালৈকে লোন দিছে ক'ৰ পৰা ঘূৰাই দিব চাহ বাগিচাৰ মহিলা যোনে মিনিমাম ৱেজ নাপায় তেওঁলোকক লোন দি থৈ আহিছে পাঁচ লাখ টকা ক'ৰ পৰা লোন ঘূৰাই দিব আৰু লোন ঘূৰাই নিদিলে এজেণ্টসকলে ঘৰত গৈ উৎপাত আৰম্ভ কৰিছে আমাৰ বাজেটত আমি কৈছিলোঁ যে যিসকল মহিলা আজি এই ব্যৱস্থাত নিজৰ সৰ্বস্ব ত্যাগ কৰিবলগীয়া হৈছে আমি 500 crore ৰুপিছৰ এটা কৰ্পাছ আমি বাজেটত ৰাখিছোঁ জিলাসমূহক এতিয়া সেই কৰ্পাছটো আমি বিতৰণ কৰি দিম যাতে যিখিনি মহিলা একেবাৰে বিপদত আছে তেওঁলোকক যাতে ইকনমিক ৰিহেবিলিটেশ্যনৰ কাৰণে এই মহিলাসকলৰ জীৱনত এতিয়া একো নোহোৱা হৈ গৈছে তেওঁলোকক ইকনমিক ৰিহেবিলিটেশ্যনৰ কাৰণে আমি 500 crore টকা বাজেটত ৰাখিছোঁ প্ৰয়োজন হ'লে অহাবাৰ নিৰ্বাচনৰ পিছত চৰকাৰ যোনেই নকৰক কিয় আনাডাৰ 500 crore আমি দি হ'লেও আমি এই মহিলাসকলক বিপদৰ পৰা আমি ৰক্ষা কৰিব লাগিব আজি আমি যিখন ইয়াতে আইন আনিছোঁ অধ্যক্ষ মহোদয় মই অলপ সময় লৈছোঁ কাৰণ ইমান এটা এইটো ব্যৱস্থাই আমাৰ সমাজ জীৱনক ইমান ধ্বংস কৰিছে যে কেইটামান কথা যদি মই উল্লেখ নকৰোঁ তেতিয়াহ'লে মই ভাবোঁ মোৰ দায়িত্বৰ পৰা দূৰত যাব লাগিব আজি অধ্যক্ষ মহোদয় কোনো ডি চিয়ে নাজানে যে কিমান এম এফ আই আছে কোনোবাই কয় মই বন্ধন কোনোবাই কয় মই ৰামধেনু কোনোবাই কয় মই ষ্টাৰলিং কোনোবাই কয় মই কিবা কোনো ৰেজিষ্ট্ৰেশ্যন নাই আজি আমি এই আইনখনত আনিছোঁ যে যি মুহূৰ্ততে এই আইনখন ৰাজ্যপাল মহোদয়ে চহী কৰিব আমি গেজেটত নটিফাই কৰিম তাৰ 30 দিনৰ ভিতৰত সকলো এম এফ আইয়ে ডি চিৰ ওচৰত নিজক ৰেজিষ্টাৰ কৰিব লাগিব তিনিচুকীয়াত যদি বিজনেছ কৰোঁ তিনিচুকীয়াত ডিব্ৰুগড়ত যদি বিজনেছ কৰোঁ ডিব্ৰুগড়ত কামৰূপত যদি বিজনেছ কৰোঁ কামৰূপত অৰ্থাৎ প্ৰথমবাৰৰ বাবে আমি গম পাম যে এই এন বি এফ চিবোৰ ক'ৰ পৰা আহিছে কোন আজি আমি ঠিকনাও নাজানো এই কামটো হৈ যোৱাৰ লগে লগে 30 দিনত তেওঁলোকক আমি ৰেজিষ্টাৰ কৰিব লাগিব আমি এই বিলত আনিছোঁ যে 30 দিনৰ ভিতৰত যদি ৰেজিষ্টাৰ নকৰে তাৰপিছত যদি তেওঁলোকে লোন দিয়ে তেওঁলোকক ডি চিসকলে গ্ৰেপ্তাৰ কৰিব পাৰিব তেওঁলোকক অসমৰ পৰা বাহিৰ কৰি দিব পাৰিব উইডাউট ৰেজিষ্ট্ৰেশ্যন কাকো লোন দিব নোৱাৰিব ইয়াৰ পিছত অধ্যক্ষ মহোদয় আমি কৈছোঁ যে ৰেজিষ্ট্ৰেশ্যনটো থাকিব 2 বছৰৰ কাৰণে এই 2 বছৰত যদি আমাৰ আইনখন নামানে তেওঁলোকক আমি ৰিনিউৱেল নিদিওঁ অনলি দোজ হু ডাজ বিজনেছ উইথ গুড এথিক্স তেওঁলোকেহে ৰিনিউৱেল পাব বাকীসকলে ৰিনিউৱেল তেওঁলোকে নাপাব অধ্যক্ষ মহোদয় আমি ইমানখিনিলৈকে কৰিছোঁ যে ডি চিয়ে যদি নিজেও গম পায় পেপাৰত পঢ়িলে নিউজত পঢ়িলে কোনোবা এম এল এ ক'লে যে এই গ্ৰুপৰ এজেণ্টে গৈ অমুকক অত্যাচাৰ কৰিছে ডি চিয়ে উইডাউট এনি কমপ্লেইন শ্ব' মতো অৰ্থাৎ উইডাউট এনি ৰিটেন কমপ্লেইন মহিলাসকলেতো কমপ্লেইন দিব ভয় কৰে গতিকে বিধায়ক এজনে কমপ্লেইন দিলেও বা পেপাৰত নিউজ এটা পালেও ডি চিয়ে শ্ব' মতো ইনকোৱাৰী কৰি সেই ৰেজিষ্ট্ৰেশ্যনটো কেনচেল কৰিব পাৰিব আমি বহুত বেছি ষ্ট্ৰিকনেণ্ট প্ৰভিজন আনিছোঁ তাৰপিছত আমি লিখিছোঁ যে যদি দুজনতকৈ ৰিজাৰ্ভ বেংকৰ মডেল ক'ড অফ যিখন আমাৰ তেওঁলোকে এখন এছ অ' পি দিছে বা তেওঁলোকে এখন মডেল গাইডলাইন দিছে তাত কৈছে যে দুটাতকৈ বেছি লোন দিব নোৱাৰিব আমি এই আইনত কৈছোঁ যে এটা এম এফ আইয়ে এগৰাকী মহিলাক দুটা এম এফ আইহে লোন দিব পাৰিব বেলেগে আৰু লোন দিব নোৱাৰে এতিয়া সমস্যা হৈছে দুটাই লোন দিয়ে দুটাই লোন ঘূৰাৰ আগতে আৰু পেন কাৰ্ডখন লৈ পেলাই এটাই লোন দিয়ে পেন কাৰ্ডখন যোৱাৰ পিছত
ভোটার লিস্টখন লৈ এটাই লোন দিয়ে, এটাই রেশন কার্ডখন লৈ লোন দিয়ে, অর্থাৎ পাঁচটা এটা ইলেকট্রিসিটি বিলখন লৈ দিয়ে, রেকর্ডত এজগৰাকী মানুহৰে ইলেকট্রিসিটি বিলৰ ওপৰত এবাৰ লোন দিয়ে, পেন কার্ডখনৰ ওপৰত এবাৰ লোন দিয়ে, এবাৰ টেলিফোন বিলৰ ওপৰত লোন দিয়ে, এটা অকথ্য যিমান বেয়া হ'ব পাৰে তাতকৈ বেছি বেয়া কৰি আজি মহিলাসকলক তেওঁলোকে গোটেই বান্ধি লৈছে, পাঁচটা ছয়টা আঠটালৈকে লোন দি। এতিয়া আমি সিদ্ধান্ত লৈছোঁ যে দুটাতকৈ লোন দিব নোৱাৰিব। চাহ বাগিচাৰ শ্ৰমিকসকল দে আৰ ভালনাৰেবল, আজি মিনিমাম ৱেজক লৈ বিতৰ্ক চলি থাকে। আমি কৈছোঁ যে পাৰ্মানেণ্ট টি গাৰ্ডেন লেবাৰক যদি পৰিয়ালৰ এজনেহে বাগানত কাম কৰে 30,000তকৈ ওপৰত লোন দিব নোৱাৰিব, আৰু দুজনে যদি কাম কৰে 50,000তকৈ ওপৰত লোন দিব নোৱাৰিব। আৰু যিসকল বি পি এল, যিসকলৰ মিনিমাম ৱেজ আৰ্নিং নকৰে তেওঁলোকক লোন দিব নোৱাৰিব। আমি বিলখনত কৈছোঁ যে তেওঁলোকক চৰকাৰী আঁচনি দিয়া হ'ব, আত্মসহায়ক গোটৰ দিয়া হ'ব, এন আৰ এল এমৰ আঁচনি দিয়া হ'ব, অৰুণোদয় দিয়া হ'ব, চৰকাৰী আঁচনি দিয়া হ'ব, কিন্তু যিসকলক লোন ঘূৰাই দিয়াৰ কোনো কেপাচিটি নাই তেওঁলোকক এম এফ আই বিলাকে লোন দিব নোৱাৰিব। অধ্যক্ষ মহোদয়, আমি ইয়াত কৈছোঁ যে ফ্লাড যদি আহে, আন যদি নেচাৰেল কেলামতি আহে, তেতিয়ালৈকে 3 মাহলৈকে তেওঁলোকে সুদৰ ওপৰত মৰেটৰিয়াম দিব লাগিব। অধ্যক্ষ মহোদয়, ইয়াৰ উপৰিও আমি কৈছোঁ যে ইয়াত আটাইতকৈ আমি যদি চাব যাওঁ, আমাৰ মহিলা সমাজে ভাল পাব যে যিটো আমি 7-4 আমি যিটো ক্লজ ৰাখিছোঁ, যে ইয়াত আমি কৈছোঁ যে কোনো ধৰণৰ এজেণ্টে কাৰো ঘৰত গৈ উৎপাত কৰিব নোৱাৰিব। 14(1) মাইক্ৰ' ফাইনেন্স ইনষ্টিটিউচন অৰ মানি লেণ্ডিং এজেঞ্চি অৰ অৰ্গেনাইজেশ্যন চেল নট ডিপ্লয় এনি এজেণ্ট, তাৰমানে কোনো এজেণ্ট থাকিবই নোৱাৰিব, তেওঁলোকে অফিচ যাব লাগিব, মাজত এজেণ্ট থাকিব নোৱাৰিব। এই এজেণ্টবিলাকে মহিলাসকলক শোষণ কৰে, মহিলাসকলৰ আজি সুবিধা লৈ আছে, তেওঁলোকে আনডিউ এডভান্টেজ মহিলাসকলৰ পৰা লৈছে। মই ভাবোঁ অধ্যক্ষ মহোদয়, দিছ বিল এইখন যদি আজি মই কওঁ যে এইখন যোৱা 5 বছৰত এই সদনত আমি যিমান আইন পাছ কৰিলোঁ এইখনে আটাইতকৈ, অন্তত মই ক'ম যে দিছ ইজ দ্য বেষ্ট পিচ অফ লেজিছলেশ্যন যিখন আমি অসমৰ মহিলা সমাজৰ কাৰণে আজি আমি উৎসৰ্গিত কৰিছোঁ। অধ্যক্ষ মহোদয়, মই অলপ কেয়াৰফুল হ'ব খুজিছোঁ। এই আইনখন যোৱাকালি এই আইনখন আমি হাউচত লেণ্ড কৰাৰ আগতেই আৰ বি আইৰ পৰা চিঠি আহিছে যে এই বিলখন হাউচত লে কৰাৰ আগতে আমাৰ লগত কনচাল্ট কৰিব। তেতিয়া আমি উত্তৰ দিছোঁ যে ইট ইজ এ প্ৰিভিলেজ অফ হাউচ, আৰ বি আই ক'ব নোৱাৰে যে হাউচত কি লে হ'ব আমি আপোনালোকৰ লগত আগত শ্বেয়াৰ কৰিম। সেই চিঠিখনৰ ফ'ল' আপ কৰি যোৱাকালি এই বিলখন হাউচত লে হোৱাৰ লগে লগে আৰ বি আইৰ পৰা তুৰন্ত চিঠি আহিছে যে এইখনৰ ওপৰত আপোনালোকে বিল কৰিলে এইখিনি এইখিনি সংশোধন কৰক। তাৰমানে বিল আইন পাছ হোৱাই নাই, গভৰ্ণৰ মহোদয়ৰ এচেণ্ট হোৱাই নাই, আৰু হাউচে যদি কিবা আইন ভুল কৰে তাৰ সংশোধন কৰিবৰ কাৰণে কোৰ্ট আছে, কোৰ্টে কাৰেক্ট কৰিব, কিন্তু হাউচক এডভাইচ দিব কোনেও নোৱাৰে। আজি ইচ্ছা কৰিলে মইতো ইয়াত যদি আৰ বি আই চিঠিখন আনি দিওঁ, দ্য চেম অফিচাৰ অফ আৰ বি আই উইল বি ফোর্স টু বি আন্ডার প্রিভিলেজ, যে আপনি এইটো কাম কিয় করলে, দে হ্যাভ টু ফেস দ্য প্রিভিলেজ অফ দিস অগস্ট হাউস। তার মানে মই কব খুজিছো যে এই বিলখনো পার করাই কোর্টে দি আগুয়াই লৈ যোৱা ইট উইল বি টাফ রোড এহেড, কারণ মই দেখিছো যে এই সময়সুৱাৰ মাজতে লাস্ট 48 আৱাৰ্ছত যিটো ডেভেলপমেন্ট, যিটো ডকুমেন্টেড ডেভেলপমেন্ট, মই আৰ বি আই গভৰ্ণৰ মহোদয়ক চিঠি এখনো লিখিব খুজিছো, বিকজ আইডাৰ নোয়িং হিম পাৰ্চনেলি, ইজ এ ভেৰি ভেৰি ৰেপুটেড পাৰ্চন, ইণ্ডিয়াৰ ফাইনেন্স ছেক্ৰেটাৰী আছিলে, ইণ্ডিয়ান এডমিনিষ্ট্ৰেটিভ ছাৰ্ভিচৰ, হি হেজ এ ভেৰি ডিষ্টিংগুইছ ছাৰ্ভিচ কেৰিয়াৰ, তেওঁক মই নটিচত আনিব খুজিছোঁ যে এখন যিখন বিল উইচ ইজ প্ৰপাৰ্টি অফ দিছ হাউচ,
How RBI can come in between? Even central government bhul ain korileo amar majot nahe. Governor ke advice dibo je apuni ekhonot SN nidibo. Boli governor leke chithi likhibo because there is a constitutional mechanism. Kintu tolor kunuba bikhoya tolor kunuba manuhe iman interest loise on this bill. Tetia moi bhabisu da challenges before us. Kiman dangor challenger a house প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব লাগিব এই কথাখিনি মই বিৰোধী দলপতিক এইকাৰণে কৈছোঁ যে এই বিলখন আমি আনোতে লেজিছলেটিভ ডিপাৰ্টমেণ্ট আৰু আমাৰ ষ্টেণ্ডিং কাউন্সিলৰ আমি ভেটিং লৈ আনিছোঁ এতিয়া যদি আমি কিবা ইয়াত এমেণ্ডমেণ্ট ইনক্লুড কৰোঁ উইদাউট ভেটিং অফ দ্য লেজিছলেটিভ ডিপাৰ্টমেণ্ট অৰ আৱাৰ এডভোকেট হয়তো এটা বা দুটা শব্দৰ কাৰণে গোটেই বিলখনে কোৰ্টত গৈ ষ্ট্ৰাইক ডাউন হৈ যাব পাৰে So under this situation, মই ভাবো যে এই বিলখন আজি আমি কোনো টাচ নকৰাকৈ বিকজ এই বিলখনত ইয়াত বহুত মানুহৰ পিছফালে দে হে পুট লট অফ এফৰ্ট টু ড্ৰাফ্ট দিস বিল ইয়াত যদি দাড়ি কমাটাও বদলাই দিওঁ কোৰ্টত কি অৱস্থা অল দ্য হাউচ হেজ দ্য পাৱাৰ কিন্তু এই পাৱাৰটো ইউটিলাইজ কৰাৰ ফলত কি ধৰণৰ এই বিলখনৰ অৱস্থা হয় মই নাজানিম সেইকাৰণে মই বিৰোধী দলপতি ডাঙৰীয়াক ৰিকুৱেষ্ট কৰিম যে আজি আমি ইয়াত কোনো এমেণ্ডমেণ্ট পুষ্ট কৰিব নালাগে বাট যদি আমি ভাবো যে দিস বিল ইজ নট এডুকুৱেট এনাফ টু প্ৰটেক্ট আৱাৰ উমেনছ অৰ আৱাৰ মাদাৰ্ছ এণ্ড ছিষ্টাৰ্ছ ডেফিনেটলি আমি নেক্সট হাউচত আমি আকৌ ইয়াৰ বিষয়ে আলোচনা কৰিব পাৰিম গতিকে আজিৰ আণ্ডাৰ দিছ গিভেন চিটুৱেশ্যন মই হাউচক অনুৰোধ কৰিম যে আজিৰ এই গিভেন চিটুৱেশ্যন বা পৰিস্থিতিত এই বিলখন যাতে সদনক উইদাউট এনি এমেণ্ডমেণ্ট আমাক গৃহীত কৰাৰ বাবে সুবিধা কৰি দিয়ে ফলত এন বি এফ চি এম এফ আই সকলে কোৰ্টত গৈছে আৰু তেওঁলোকে ডুৱেল কণ্ট্ৰলৰ এটা অভিযোগ আনিছে যে আমাক ষ্টেটেও কণ্ট্ৰল কৰিব আৰ বি আইও কণ্ট্ৰল কৰিব তেনেকুৱা হ'ব নোৱাৰে আমাক দুইটাৰ ভিতৰত এটাইহে কণ্ট্ৰল কৰা উচিত যোৱাকালি ৰিজাৰ্ভ বেংক অৱ ইণ্ডিয়াৰ পৰা আমালৈকে চিঠিও আহিছে যে এন বি এফ চি এম এফ আইবিলাকক আমি মনিটৰ কৰোঁ আমি ৰেগুলেট কৰোঁ আপোনালোকে ইয়াৰ ওপৰত আইন প্ৰণয়ন কৰিব নালাগে এন বি এফ চি এম এফ আইসকলে প্ৰধানমন্ত্ৰী কাৰ্যালয়লৈকেও মেমৰেণ্ডাম দিছে যে আমাক ডুৱেল কণ্ট্ৰলত আনিব নালাগে কাৰণ আজিৰ দিনটোত তেওঁলোকে অসমত 12,000 কোটি টকা লোন দি থৈছে অৰ্থাৎ আমি চাব পাৰোঁ যে ভেষ্টেড ইণ্টাৰেষ্ট কিমান বাঢ়িছে অৰ্থাৎ অসমৰ দুখীয়া মানুহসকলক আই মাতৃসকলক মহিলাসকলক তেওঁলোকে কোনে কিমান টকা ঘূৰাই দিব পাৰিব কেপাচিটি এছেছ নকৰি তেওঁলোকে 12,000 কোটি টকা লোন দিছে আৰু এই 12,000 কোটি টকাৰ সিংহভাগ টকা উজনি অসমত তেওঁলোকে লোন দিছে তাৰ ফলত আজি উজনি অসমত মই বিৰোধী দলপতি ডাঙৰীয়াৰ লগত মই এগ্ৰি কৰোঁ যে উজনি অসমৰ আমাৰ সমাজ ব্যৱস্থাটোত আৰু সমগ্ৰ অসমতে মাইক্ৰ' ফাইনেন্স কোম্পানীবিলাকে আমাৰ সমাজ ব্যৱস্থাটোত অত্যন্ত প্ৰতিকূল প্ৰভাৱ পেলাইছে আজি এনেকুৱা হৈছে যে আমাৰ বহু মহিলাই আত্মহত্যা কৰিছে মহিলাসকলৰ নিজৰ ভিতৰতে গাঁৱত কাজিয়া পেচাল কৰিছে